প্রথমটো মানে ইতিমধ্যে কামপুরের বিভিন্ন অঞ্চল প্লাবিত করে তুলিছে। মই বর্তমান উপস্থিত আছো কামপুর আর যমুনামুখ সংযোগী যে পথ, সেই পথত মই উপস্থিত আছো। ইতিমধ্যে কামপুর রাজহস্তকৰ প্রায় ৩৫খনৰ অধিক গাঁও বর্তমান বানৰ কবলত পৰিছে। যি কামপুরের কপিলি নৈ, সেই কপিলি নৈ বর্তমান জলস্তৰ বৃদ্ধি পাই আছে। আর মই যি কামপুর যমুনামুখ সংযোগী পথত আছে, সংযোগী পথৰ ওপৰত বর্তমান পানী এনেদৰে তীব্র কোবাল সুতত এনেদৰে পানী বৈ গৈছে। মই মোৰ সতীৰ্থক ইয়াৰ সামগ্রিক পরিবেশ দেখবলৈ আহ্বান জনালো। যেহেতু যে যি গেট খুলি দিয়া হয়েছিল, গেট খুলি দেওয়ার পিছতে এনেদরে বর্তমান কপিলি নৈর জলস্তৰ বৃদ্ধি পাইছিল। জলস্তৰ বৃদ্ধি পাওয়ার পিছতে এনেদরে বর্তমান কামপুরের ইখনৰ পিছত সিখনকে ন গাঁও প্লাবিত হয়ে গেছে। আর এয়া হচ্ছে যেটো কামপুর আর যমুনামুখ সংযোগী পথ, সেই সংযোগী পথটোৰ ওপৰেদি এনেদরে এতিয়া পানী বৈ গৈছে। মোৰ সতীৰ্থক মই ইয়াৰ সামগ্রিক পরিবেশ দেখবলৈ অনুৰোধ জনালো। কিন্তু এটা কথা কব লাগিব যে যি কপিলি জলস্তৰ, সেই জলস্তৰ বর্তমানে বৃদ্ধি পাই আছে। আৰু ৩৫খনতকৈ অধিক গাঁও, কামপুৰ ৰাজহস্তকৰ ৩৫খনতকৈ অধিক গাঁও বর্তমান প্লাবিত হৈছে। আৰু বৃহত্তৰ কৃষিভূমি, আচলতে কেইবাশ কৃষিভূমি বর্তমান পানীৰ তলত বুলি ক'ব লাগিব। মই মোৰ সতীৰ্থই দেখুৱাই গৈছে ইয়াৰ যি সামগ্রিক পরিবেশ, সেই সামগ্রিক পরিবেশ দেখুৱাই গৈছে। মই অঞ্চলৰ ৰাইজ আছে, মই তেওঁৰ লগত কথা পাতিব বিচাৰিম। যিহেতু জলস্তৰ, কপিলি জলস্তৰ বর্তমানেও বৃদ্ধি পাই আছে। আসলে কি কব, আপোনালোকৰ পানী কেতিয়া সোমালে? হয়, এইটো ইয়াত যোৱা ৰাতিৰ পৰা সোমাইছে, আজি ৰাতিপুৱাৰ পৰা পানীটো বাঢ়িয়ে আছে। বাৰু পানী বাঢ়ি আছে, এইটো পানী গৈ এতিয়া আমাৰ কামপুৰ চামপুৰ এনেকে ডুবিব। আৰু কপিলি জলস্তৰ বর্তমানে বৃদ্ধি পাই আছে, এইটো পথটো আমাৰ কামপুৰটো যমুনামুখ পথ, এইটো প্রায় ম্যাক্সিমাম পথে পানীৰ তলত। এতিয়া এই আমি দেখিবলৈ যে পথটো কিছু অংশ ছিঙি নিছে পানীয়ে, এইটো ছিঙিব, এইটো আৰু আগত আৰু ছিঙিছে। এইটো কপিলি ফালে, কপিলি ফালেও ছিঙিছে, এইফালে এতিয়া পানীটো বাগৰাৰ কাৰণে এইটো চাইডেও ছিঙিছে। মাথাউৰি কেইবাটাও ভাঙিছে, আচলতে মাথাউৰি ভাঙিছে, পতীয়াপামত ভাঙিছে, সিপাৰে ভাঙিছে, এনেকৈ বহুত কেইটা মাথাউৰি ভাঙিছে। বাৰু আচলতে আমি ক'ব লাগিব যে পতীয়াপামৰ যি মাথাউৰি, সেই মাথাউৰিটো ভাঙাৰ পিছতে এনে অৱস্থা হৈছে। আচলতে এয়া মই দেখুৱাই গৈছোঁ, যেহেতু পানীৰ কোবাল ফুট, ইতিমধ্যে পানীৰ কোবাল ফুট পথৰ ওপৰেদি বাগৰি গৈছে। এইটো যি যমুনামুখ আৰু কামপুৰ সংযোগী পথে, পথটো বৰ্তমান ইতিমধ্যে ৰাইজে আচলতে নিৰাপদ স্থানলৈ গতি কৰিছে। পানীৰ মাজত কেইবাখনো গাঁও বৰ্তমান ক'ব লাগিব, আৰু তাৰ মাজতে ৰাইজে নিজৰ নিজৰ মূল্যৱান সামগ্ৰী লৈ বৰ্তমান নিৰাপদ স্থানলৈ গন্তব্য স্থানলৈ গতি কৰিছে। জিলা প্ৰশাসনেও যথেষ্ট ভূমিকা গ্ৰহণ কৰি আছে। জিলা প্ৰশাসনে বিভিন্ন ধৰণৰ আৰু তেওঁলোকৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে। তাৰ মাজতেও বহু ঠাইত এতিয়াও জিলা প্ৰশাসনৰ লোক গৈ পোৱা নাই বুলি আমি অভিযোগ পাইছোঁ। আৰু মই দেখুৱাইছোঁ আচলতে এনেদৰে পানীৰ মাজত আচলতে এগৰাকী কল ব্যৱসায়ী আছে, মই তেওঁৰ লগত চাগে আপুনি ব্যৱসায় কৰে, কি ক'ব আচলতে কামপুৰৰ যি বান? কি ক'ম আৰু, আপোনাৰ বান হোৱাৰ লগে লগে সদায় মানে চৰকাৰ আহে, প্ৰশাসনো আহে, আহি ইয়াত আপোনাৰ প্ৰতি বছৰে একেই কৰে। যোৱা ২২ চনতো যিটো কৰিছে, এনেকৈ এই বস্তাত মাটি অকণমান ভৰাই পেলাই আমাৰ এই মাথাউৰিটো মাৰি পেলাই থৈ গুচি যায়। আৰু পানী দুনি শেষ হোৱাৰ পিছত ইয়াত খা খবৰ নলয়। চৰকাৰে মানে সদায় সেই একেখিনি কামকে কৰি আহিছে, আমাৰ এই সমাধান নহয়। আৰু আমাৰ এই ধৰি লওক এই ২ নম্বৰ গেটৰ পৰা এইপিনে যমুনামুখৰ যিটো পথ, আমাৰ সদায় এতিয়া আপোনালোকে যদি আগলৈ যায়, যাবই নোৱাৰিব, আপোনাৰ বহুত পানী আছে। সেই দেখি সদায় একেখিনি কামকে কৰি থাকে চৰকাৰে। যদি এই যি মাথাউৰিসমূহৰ যদি স্থায়ী সমাধান কৰিলেহেঁতেন, হয়তো চাগে পানী নোসোমালে। হয় হয় হয়, সেইটো মানে ধৰি লওক কোনো সমাধান নকৰেই। আমাৰ এই সদায় একেখিনিকে কৰে। আপোনাৰ পানীটো হোৱাৰ লগে লগে DC আহিব, SDC আহিব, আহি পেলাই সেই মানে JCB এখন আনিব, সামান্য মাটি ২০০ পোৰামান দি পেলাই থৈ সামৰণি মাৰি থৈ গুচি যায়। আৰু এতিয়া ৩৫খনৰ অধিক গাঁও বানৰ কবলত পৰিছে। হয় হয়, পৰিছে। ৰাইজে আচলতে সুবিধা লাভ কৰিছে নাই? নাই, একো লাভ কৰা নাই। কি লাভ কৰিছে তেওঁলোক, অহাই নাই। এতিয়া আজি শুকুৰবাৰ আৰু কি কৰিব আৰু, এয়াই। যিহেতু আজি কামপুৰৰ বজাৰ আছিলে, হয়, আমি এতিয়া ইয়াত তেনেকৈ ঘৰত চালি তালি দি পেলাই যেনে তেনে আহিছোঁ। এই পকা কলটো থৈ দিব পৰা নাযায়, সেইদিকি লৈ আহিছোঁ, যি হয় আৰু। কি ক'ব আচলতে, কি কওঁ আমি, চাওক মাথাউৰিটো যি পৰিৱেশ হৈ গ'ল, সেই পৰিৱেশটো চৰকাৰে অকণমান আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ কৰিছোঁ, তেওঁলোকে অকণমান শুকানত আহি আমাৰ অকণমান এইখিনি মানুহখিনি অকণ চাওক, নিশ্চয় ৰাইজৰ কাৰণে অকণমান হেৰি কৰক, তেখেতলৈকে চাওক। আজি তেখেতে আজি শুকুৰবাৰ, আমাৰ তেখেতে কাণত কল লৈ পেলাই ঘৰৰ পৰা আহিব লগা হৈছে। পৰিৱেশটো কেনেকুৱা হৈছে আপোনালোকে কওক, গোটেই মানুহৰ অৱস্থা নাইকিয়া হ'ব অলপ পিছতে। পানীটো বাহিয়ে আছে, যাবই নোৱাৰিব। বিশেষকে আপুনি অকণমান ৫০ মিটাৰ যোৱাৰ পিছত যাব নোৱাৰিব, এনেকুৱা পৰিৱেশ। আচলতে মোৰ সতীৰ্থই দেখুৱাই গৈছে পৰিৱেশ, আচলতে সাগৰ সদৃশ এক পৰিৱেশৰ সৃষ্টি হৈছে। মই সম্ভৱ হ'লে আৰু কেইগৰাকীমান স্থানীয় ব্যক্তি আছে, তেওঁলোকৰ লগতো কথা পাতিব বিচাৰিম। যিহেতু কপিলি জলস্তৰ বৃদ্ধি পাই গৈছে আৰু শংকিত হৈ পৰিছে কামপুৰবাসী ৰাইজ। যিহেতু এনেদৰে যদি পানী বৃদ্ধি হৈ গৈ থাকে, তেনেহ'লে হয়তো কামপুৰৰ ন অঞ্চল আৰু অধিক প্লাবিত হৈ পৰিব। আৰু যিহেতু ৩৫খনতকৈ অধিক গাঁও বৰ্তমান পানীৰ কবলত পৰিছে। মই এগৰাকী আইতা আছে, মই তেওঁৰ লগত কথা পাতিম। আইতা, ঘৰত পানী সোমাল নেকি? সোমোৱা নাই এতিয়ালৈকে। কেনেকুৱা দেখিছে পানী? এইবাৰ বেছি হৈছে নেকি আগতকৈ? বাৰু হোৱা নাই, এই হ'ব এতিয়া আৰু হোৱা আৰম্ভ হৈয়ে আছে। আমাৰ ঘৰত সোমোৱা নাই, কিন্তু এতিয়া পানী চাৰিওফালে বেৰি ধৰিছে। কি হয় এতিয়া আৰু কি ক'ব? আচলতে কি ক'ম আৰু উপায়তো নাই, আহিলেই পানী আৰু। এবাৰ সোনকালে আহিলে, কালি নাছিলে ইমান, আজিহে বেছি হৈছে। বেছি হ'বই চাগে আৰু। মাথাউৰি কেইবাটাও ভাঙিছে, ৪টামান ভাঙিছে এইফালে, এইটো চাইডত। কালিৰ পৰা এই চাইডত বহুত ভাঙিছে, তাতে এই নদীৰ কাণতে এইফালেও ভাঙিছে। নামঘৰ যদি হয় আপোনাৰ ঘৰত, আপোনালোকে ক'লৈ যাব? গেটলৈ, লাইনৰ কাণলৈ আহিম, ট্ৰেইনৰ কাণলৈ। তাতে উপায় নাই, তাতে থাকিব লাগিব। যিবোৰ গৰু ছাগলী আছে সেইবিলাক ৰাস্তাতে ভাঙি আছে, লাইনৰ কাণত। তাৰপৰা সেইটো উপায় নাই, সিফালে নদীখনো আহি যাব এতিয়া। এই উপায় নাই, গেটতে ঘৰ বাঢ়িছে। বাঢ়িছে, আহিব সেইটো পানী। সেইটো ডাঙৰ পানী হ'ব, এতিয়া ৰোৱা নাইতো পানীটো আহিব। এনেদৰে যি প্ৰত্যেকখন নৈ এতিয়া আচলতে বাঢ়িছে বুলি ক'ব লাগিব। কপিলিৰ পিছতে হাৰিয়াও বাঢ়িছে, হাৰিয়া জলস্তৰ বৃদ্ধি পাইছে। তাৰ লগে লগে নিশাৰিও বৃদ্ধি পাব। আৰু এনেদৰে বৰ্তমান বৰপানী নৈ বৃদ্ধি পাইছে। আৰু যি পৰিৱেশ, সেই পৰিৱেশ মই সতীৰ্থই দেখুৱাইছে। আচলতে পুনৰ যি কপিলি জলস্তৰ বৃদ্ধিয়ে পাই আছে আৰু শংকিত হৈ পৰিছে কপিলি পাৰৰ ৰাইজ আৰু কামপুৰবাসী ৰাইজ।